যদি মোৰ ভিডিঅ' চাই ভাল লাগিছে তেন্তে ৰেড কালাৰ সাবস্ক্ৰাইব বাটনটো ক্লিক কৰিব আৰু লগতে সাইডত থকা বেল আইকনটো ক্লিক কৰিব যাতে মই আপলোড কৰা ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ তোমালোকে সোনকালে পোৱা আৰু সময়মতে যাতে মোৰ ভিডিঅ'বোৰ চাব পাৰা। Hi everyone, I'm Kailyan and you are watching PK Assam Tech with Kailyan. মই বহুদিন মাজতে মই কেইদিনমান বিজি আছিলোঁ আচলতে, চ' সেইটো কাৰণে মই ভিডিঅ' আপলোড কৰিব পৰা নাছিলোঁ। তথাপি মই ডিচেম্বৰ লাষ্টত তোমালোকক নতুন বছৰ শুভেচ্ছা জনাইছিলোঁ। আজি আকৌ কওঁ হেপী নিউ ইয়েৰ। নতুন বছৰে তোমালোকৰ মাজলৈ সুখ শান্তি আৰু আনন্দ কঢ়িয়াই আনক। সকলোৱে নিজৰ সপোনবোৰ সম্পূৰ্ণ হওক। তাকে কৈ মই আজি তোমালোকৰ মাজত এটা এপছ লৈ আহিছোঁ। এপছটো আচলতে নৰ্মেলি বহুত হোৱাটছআপ চলাই ফুৰিছোঁ, হোৱাটছআপ ইউজ কৰি আছোঁ। যদিও মানে সেইবিলাক হোৱাটছআপটো ইউজ কৰি ব'ৰ লগা হৈ গৈছে তাৰ ইণ্টাৰফেচটো দেখি বা তাৰ কিবা লুকটো দেখি। চ' আজি তোমালোকৰ মাজত এনেকুৱা এটা হোৱাটছআপ লৈ আহিছোঁ যিটো হোৱাটছআপ তোমালোকে এবাৰ দেখাৰ লগে লগে ইউজ কৰি চাবলৈ নিশ্চয় মন যাব তোমালোকৰ। ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে কওঁ, যদি মোৰ ভিডিঅ'বোৰ চাই ভাল লাগে তেন্তে প্লিজ ৰেড কালাৰ ছাবস্ক্ৰাইব বাটনটো ক্লিক কৰি দিবা আৰু লগতে চাইড থকা বেল আইকন বাটনটো ক্লিক কৰি দিবা। আৰু বহুতে কয় কেনেকৈ ছাবস্ক্ৰাইব কৰে মই নাজানো বুলি কয়, চ' সেইটো কাৰণে মই ভাবিছোঁ কি তোমালোকক এবাৰ দেখাই দিওঁ কেনেকৈ ছাবস্ক্ৰাইব কৰা হয়। জাষ্ট যদি মোৰ ভিডিঅ' লিংকটো পোৱা তেন্তে লিংকটো ক্লিক কৰাৰ লগে লগে বা নহ'লেও PK আছাম টেক উইথ কল্যাণ বুলি তুমি ইউটিউবত চাৰ্চ কৰিব পাৰা। চাৰ্চ কৰি চাই পিনে তোমাৰ যিকোনো এটা ভিডিঅ' অ'পেন হোৱাৰ লগে লগে দেখিছা যে PK আছাম টেক উইথ কল্যাণ ছাইডত যিটো ৰেড কালাৰ ছাবস্ক্ৰাইব লিখা আছে। অৱশ্যে মই টিক মাৰ্ক কৰি দেখাই দিছোঁ কোনটো কথা কৈছোঁ। জাষ্ট এই পৰ্চনটোত ক্লিক কৰি দিবা, তাত যিটো লিখা আছে PK আছাম টেক উইথ কল্যাণটো ক্লিক কৰি দিবা। ক্লিক কৰাৰ লগে লগে তোমাৰ এটা বেল আইকন শ্ব' কৰিব, তাতো যদি ক্লিক কৰিবা যাতে মই ভিডিঅ'বোৰ আপলোড কৰাৰ লগে লগে তোমালোকৰ মোবাইলত সোনকালে নটিফিকেশ্যনটো পাই যোৱা আৰু মোৰ ভিডিঅ'বোৰ যাতে তোমালোকে সময়মতে চাব পাৰা। চ' সেইটো কাৰণে কৰি দিলোঁ। আশা কৰোঁ যদি মই সকলো কাৰণে কোৱা নাই, যি নাজানা মই তেখেতলোকৰ কাৰণে কৈছোঁ আৰু যি জানা মই তেখেতলোকক মোক বুজাব যোৱা নাই অৱশ্যে। যদি কোনোবাই বেয়া পোৱা এই কাৰণটো কাৰণে তেনে চৰি, প্লিজ বেয়া নাপাবা। আৰু অলপ ভিডিঅ'টো লেট কৰি আপলোড কৰাৰ কাৰণে মই চৰি কৈছোঁ তোমালোকক। চ' ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ভিডিঅ'টো হৈছে যে কি আমাৰ এইটো হোৱাটছআপ নৰ্মেলি পোৱা নাযায়, প্লে ষ্ট'ৰত পোৱা নাযায়। যদি হোৱাটছআপটো যথেষ্ট মানে এটা নতুন লুক আৰু এটা নতুন ইণ্টাৰফেচ দি বনোৱা হৈছে। দেখিবলৈ এনেকুৱা হোৱাটছআপটো অ'পেন কৰাৰ লগে ইণ্টাৰফেচ তেনেকুৱা হ'ব। আমি ইয়াৰ পৰাই কাৰোবাক মেছেজ কৰিব পাৰোঁ, চাৰ্ট কৰিব পাৰোঁ। আৰু প্ৰথমতে হয়তো অলপ চলাবলৈ অসুবিধা হ'ব। যিটো আমাৰ ইয়াৰ ফাৰ্ষ্ট মানে ভাল যিটো মানে ফিউচাৰ হৈছে সেইটো হৈছে যে কি আমি জাষ্ট ক্ৰিয়েটত ক্লিক কৰাৰ লগে লগে কাষ্টম বুলি যিটো আমি কাষ্টমত ক্লিক কৰিব লাগে। এই ফিউচাৰটো হৈছে যে কি আমি কাৰোবাৰ মোবাইল নম্বৰ এটা মোবাইলত ছেভ নকৰাকৈও ইয়াৰ পৰা আমি ডাইৰেক্ট মেছেজ কৰিব পাৰোঁ। এইটো হৈছে ইয়াৰ ভাল ফিউচাৰ, যিটো বেলেগ হোৱাটছআপত পোৱা নাযায়। আৰু নেক্সট হৈছে কল ফিউচাৰটো চবতে আছে, আমি ইয়াতো কল ফিউচাৰটো আছে। আৰু এটা নেক্সট ফিউচাৰ হৈছে যে কি তুমি ইয়াক নিজৰ মানে পাৰ্চনেলি তুমি যেনেকৈ মানে ইয়াৰ ইণ্টাৰফেচটো বনাব বিচাৰা, তুমি তেনেকৈ ইয়াৰ ইণ্টাৰফেচটো বনাব বিচাৰা। ইয়াত বিভিন্ন টাইপৰ থিম আছে, তুমি তাত থিম ইউজ কৰিব পাৰা। লাইট আছে, এইটো ড্ৰাগ থিম হয়, এইটো এটা ড্ৰাগ থিম হয়। আৰু এনেকুৱাও থিম আছে যে কি তুমি ট্ৰান্সপাৰেট কৰি ল'ব পাৰা, ৱালপৰখন তোমাৰ ওলাই থাকিব, তুমি কাম কৰি যাব পাৰা। এইটো এটা খুব গুড লুকিং। আৰু তোমাৰ কাষ্টম কালাৰ, তুমি কালাৰ কৰিব পাৰা। তুমি কেনেকুৱা কালাৰ তুমি ইউজ কৰিব বিচাৰা, তুমি যেনেকৈ কালাৰ দিব বিচাৰা তেনেকুৱা কালাৰ ইউজ কৰিব পাৰা। চ' সেইটো মই দেখি যথেষ্টখিনি ভাল লাগিলে। ভাবিলোঁ তোমালোকেও ইউজ কৰি ভাল পাবা, সেইটো কাৰণে তোমালোকৰ মাজত শ্বেয়াৰ কৰি দিলোঁ। লেডিজবিলাকে বিশেষকৈ পিংকটো বেছি পচন্দ কৰে, চ' ভাবিলোঁ তোমালোকেও ভাল পাবা। বিভিন্ন টাইপৰ কালাৰ আছে, তোমালোকে যেনেকৈ ইয়াক ইউজ কৰিব বিচাৰে মানে যেনেকুৱা কনফিগাৰেশ্যন কৰিব বিচাৰে তেনেকৈ কনফিগাৰেশ্যন কৰিব পাৰা। আৰু ইয়াত তোমাৰ কাষ্টম ফণ্ট ষ্টাইল আছে, তুমি ফণ্টটো নিজে চিলেক্ট কৰি ল'ব পাৰা। তোমাৰ কেনেকুৱা ফণ্ট লাগে, তুমি যেনেকুৱা ফণ্ট বিচাৰা, বল্ড, ইটালিক, আণ্ডাৰলাইন, তুমি যেনেকুৱা ফণ্ট নিবিচাৰা তোমাৰ তেনেকুৱা ফণ্ট ইউজ কৰিব পাৰা। আৰু লগতে হোম UI দিয়া আছে, যিটো তুমি ইউজ কৰিব পাৰা। হোম ষ্টাইল দিয়া আছে, চাৰ্ট দিয়া আছে, আৰু কণ্ট্ৰেক্ট দিয়া আছে, কল দিয়া আছে, ষ্টাৰ্ট মেছেজ দিয়া আছে, আৰু কণ্ট্ৰেক্ট অনলাইন টষ্ট। চবতকৈ ইম্পৰ্টেণ্ট ফিউচাৰটো হৈছে এইটো এটা ফিউচাৰ যিটো কণ্ট্ৰেক্ট অনলাইন টষ্ট। তুমি এই ফিউচাৰটো অন কৰাৰ লগে লগে তোমাৰ কি হ'ব যে তুমি অন কৰি দিয়াৰ লগে লগে তোমাৰ হোৱাটছআপৰ কোনোবা ফ্ৰেণ্ড যদি কোনোবাই যদি তেওঁৰ DP চেঞ্জ কৰে বা ষ্টেটাছ যদি নতুনকৈ আপলোড কৰে তেনে তুমি লগে লগে গম পাই যাবা। আৰু যদি তোমাৰ ফ্ৰেণ্ড যদি অনলাইন আহে তোমাক অট'মেটিকেলি নটিফিকেশ্যনটো দি দিব। এইটো এটা ভাল ফিউচাৰ হৈছে। কেইবাটাও ফিউচাৰ আছে, অৱশ্যে গোটেইখিনি ফিউচাৰ মই ইউজ কৰি চোৱা নাই। আৰু এটা আছে লক মোড, তুমি এইটো অট'মেটিকেলি ইয়াৰ পৰাই বেলেগ এপছ নোহোৱাকৈ তুমি হোৱাটছআপটো ইয়াৰ পৰাই তুমি লক কৰিব পাৰা।
আৰু এটা ফিচাৰ হৈছে যে কি আৰু এটা ভাল ফিচাৰ হৈছে যে কি ডিজেবল ভইচ কল তুমি কাৰোবাৰ যদি কল এটেণ্ড কৰিব নিবিচাৰা হোৱাটছএপত বা কাৰোবাৰ যদি মানে ভইচ কল বা ভিডিঅ' কল যদি এটেণ্ড কৰিব নিবিচাৰা বা তুমি তাক ডিজেবল কৰি ৰাখিব পাৰা আৰু লগতে তুমি বা ৰিং হ'ব কিন্তু মানে তোমাক শ্ব' নকৰিব তুমি তেনেকুৱা কৰি থ'ব পাৰা এইটো এটা বহুত মানে হয়তো বহুত ছোৱালীক বা ল'ৰাক বা কোনোবাই কল কৰি ডিষ্টাৰ্ব কৰে হোৱাটছএপত বা কিবা চ' সেইটো কাৰণে এইটো এটা ভাল ফিচাৰ মই সেইটো কাৰণে তোমালোকৰ লগত এই হোৱাটছএপটো শ্বেয়াৰ কৰি দিলোঁ আশা কৰোঁ তোমালোকে চাই ভাল পাবা ভিডিঅ'টো যদি ভাল লাগে তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰিব নাপাহৰিবা আৰু লগতে যদি এপছটো ভাল লাগে তেন্তে লাইক কমেণ্ট কৰি দিবা আৰু এপছটো মোৰ ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত মই এপছটোৰ লিংক দি দিম তাৰ পৰা তোমালোকে নিজে গৈ ডাউনলোড কৰি ল'ব পাৰিবা আৰু নিজে এবাৰ ইনষ্টল কৰি চাবা বাকীখিনি চব একেই থাকিব যেনেকৈ তুমি নৰ্মেল এটা হোৱাটছআপ ইনষ্টল কৰা বাকীখিনি চব একেই থাকিব জাষ্ট হোৱাটছআপটো অলপ বেলেগ এইটো হোৱাটছআপটোৰ নাম হৈছে হোৱাটছআপ ডেল্টা হোৱাটছআপ জিবি হোৱাটছআপতকৈ অলপ এটা নতুন ভাৰ্জন যিটো 2009ত আহিছে মই ইউজ কৰি ভাল পাইছোঁ চ' সেইকাৰণে তোমালোকৰ মাজত দি দিলোঁ এণ্ড থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ'